এখন বহু প্রত্যাশিত অসমীয়া ছবি কাঞ্চনজঙ্ঘা, জুবিনৰ সপোনৰ কাঞ্চনজঙ্ঘা। পূর্ণগতিত চলিছে ছবিখনৰ শ্বুটিঙৰ কাম। মঙলবাৰৰ পৰা তেজপুৰৰ দীপুতা নৈৰ পাৰত চলিছে ছবিখনৰ দৃশ্যগ্ৰহণ। সম্পূৰ্ণ চহা জীৱনৰ পটভূমিত দৃশ্যগ্ৰহণ কৰা ছবিখনৰ 70% কামেই ইতিমধ্যে সম্পূৰ্ণ হৈছে। খুব ধুনীয়া আৰু জানিছে জুবিন দাৰ প্ৰতিটো বস্তুৰে বেলেগ বেলেগ ধৰণৰ এটা ক্ৰিয়েশ্যন থাকে আৰু গানটো আমাৰ চিনেমাখনৰ লগত খুব ৰিলেটেড, মানে ড্ৰামাটোৰ লগত ৰিলেটেড। আৰু এই গানটোত আমি গোটেই গাঁৱৰ পৰিৱেশ এটা দেখাবলৈ বিচাৰিছোঁ। কণ কণ শিশু ব্যস্ত ছবিখনৰ এটি গীতৰ দৃশ্যগ্ৰহণত কোৰিঅগ্ৰাফাৰৰ নিৰ্দেশ অনুসৰিয়ে গীতৰ তালে তালে নাচিছে এইসকল কণ কণ শিশুৱে। সমান্তৰালভাৱে ব্যস্ত নায়িকাও। গানটো ভাল এইটো কাৰণে আমি এনেকুৱা প্ৰকৃতিৰ যিটো পৰিৱেশ, আমাৰ গোটেইখিনি গছ গছনি নদী গোটেইখিনি পাইছোঁ আমি ইয়াতে, চ' ইয়াতে আমি ভাবিছোঁ ভাল হ'ব সেইটো কাৰণে আমি ইয়াতে। সাংস্কৃতিক নগৰী তেজপুৰৰ বিভিন্ন মনোৰম পৰিৱেশত সৰহসংখ্যক দৃশ্যগ্ৰহণৰ পিছত এতিয়া এইদৰে দীপুতা নৈৰ কাষত থকা আৰিমৰা দলঙৰ কাষত চলিছে ছবিখনৰ গীতৰ শ্বুটিং। বাকী থকা ছবিখনৰ 30% কাম সম্পূৰ্ণ কৰিবলৈ প্ৰতিদিনেই চলিছে শ্বুটিঙৰ কাম। কাঞ্চনজংঘা এখন আচলতে কাহিনীটোৱে খুব সুন্দৰ এটা ৰিচেণ্ট টপিকৰ ওপৰত, আৰু কাঞ্চনজংঘা কাম কৰি ভাল লাগিছে। জুবিন গাৰ্গৰ প্ৰডাকশ্যনৰ গৰিমামা লগত আছে, ইমান ধুনীয়া এখন সুন্দৰ ছবি, ৰাইজে ভাল পাব চাই। গোটেই চিনেমাখনৰ পৰিচালনা খুব ভাল হৈছে। মিছন চাইনাৰ পিছত জুবিন গাৰ্গৰ কাঞ্চনজংঘাক লৈ উৎসুক হৈ পৰিছে ৰাজ্যৰ চলচ্চিত্ৰ প্ৰেমীসকল। সমান্তৰালকৈ ছবিখনক লৈ যথেষ্ট আশাবাদী জনপ্ৰিয় শিল্পীগৰাকীও। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম, নৰ্থ ইষ্ট।